এতিয়া উঠি ললো ই রিক্সাত আৰু এতিয়া গৈ আছো কাৰণ ই রিক্সাত উঠিলে ভিডিঅ' বনাওঁতে অকণমান দিগদাৰ হয় সেইকাৰণে এইখিনি সময় অলপ অলপ ষ্টপ কৰি দিম আৰু আমি গৈ আছো বৰ এজনে আৰু তাতে কি হ'ব কি নহ'ব গোটেইখিনি দেখুৱাই দিয়াৰ কাৰণে চেষ্টা কৰিম যদি পাৰোঁ এটা সৰু যে ভিডিঅ' বনাম ইয়াতে ষ্টপ এক্সুৱেলি আমি আহি পালোঁ আমাৰ গন্তব্য স্থান আৰু ভাইটিজনক ভাড়াটো দি লওঁ ভাইটি ভাড়া কি ই পৰিলো আৰু এওঁ ভাইটিৰ লগত আহিলোঁ ঠিক আছে মই মই দিয়ে নে নিদিয়ে তাৰ তাত তথাপি চাওঁ কেনেকৈ যাব পাৰি কি কৰিব পাৰি সেইটো কমাই হাই আৰু ইয়াতে বৃহৎ আয়োজন দেখাই আছো ৰ'ব আৰু এয়া হয় বৰআজাৰা বাসন্তীখোলা আৰু ইয়াৰে বাসন্তী মন্দিৰ বাসন্তী পূজা আৰম্ভ হ'ব আজি ষষ্ঠী পূজা হয় আৰু আজিয়ে এই মন্দিৰটোৰ শুভ উদ্বোধনী হ'ব আৰু এই শুভ উদ্বোধনী কৰিব আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু লগতে বহুত অতিথি আহিব আৰু যিহেতু মই নলবাৰীৰ বাসিন্দা হয় সেই গতিকে মই ভাবিলোঁ ওচৰতে যিহেতু ঘৰৰ ওচৰতে ইমান ধুনীয়া এটা আয়োজন কৰিছে সেই গতিকে ভাবিলোঁ যে ইয়াৰে লৈ আহোঁ আৰু লগতে ইয়াৰে এটা ভিডিঅ' বনাওঁ ইয়াতে পৰম্পৰাগত আমাৰ অসমীয়া সাজ পোছাক মুগা ৰিহাৰে বিশিষ্ট অতিথিসকলক আদৰাৰ কাৰণে ৰখি আছে মাইনাবোৰে আৰু এতিয়া আহি পাব অলপ পিছতে বহুত ডিচিপ্লিনত ৰাখি আছে পৰিৱেশ আৰু এইখন বৰআজাৰা বাসন্তী খোলাৰ এইখন 85তম বাসন্তী পূজা হ'ব আৰু এইখন মূল গেটখন তোৰণখন খুব ধুনীয়া দেখিবলৈ সেই গতিকে ইয়াৰো এটা অকণমান ৰেকৰ্ডিং কৰি ল'লোঁ আৰু আপোনালোকক দেখুৱাইছোঁ যিখিনি পাৰোঁ বৰ ধুনীয়াকৈ বনাইছে এই গেটখনো ইয়াৰে ভিতৰৰ পৰিৱেশটো ইয়াতে এৰেঞ্জ কৰিছে ইয়াতে বহাৰ কাৰণে ব্যৱস্থা কৰিছে লগতে ইয়াতে বিশিষ্ট অতিথিসকলো আহিব ইয়াতেই বহিব আৰু মাজতে ইয়াৰে মাজতে এইটো এটা দেখিলোঁ খুব ধুনীয়া লাগিছে সম্ভৱ বাঁহ বেতেৰে সেনেকুৱা ধৰণৰ বস্তুৰে বনোৱা এটা ঘৰ টাইপৰ খুব ভাল লাগিছে আৰু সেই গতিকে ৰ'ব নোৱাৰিলোঁ আৰু সেইটোৰো মই ৰেকৰ্ডিংটো কৰি ল'লোঁ তেওঁ ইয়াতে বিশিষ্ট অতিথিসকল অহা নাই আৰু অহা নাই যিহেতু মই অলপ ইফাল ইফাল কৰিব যিমানখিনি বাৰু ভিডিঅ' কৰি আছোঁ আৰু ভিডিঅ' কৰি থাকোঁতে মই লগ পালোঁ মোৰ ছাবস্ক্ৰাইবাৰসকলক আৰু এওঁলোকক লগ পালোঁ কি খবৰ ভাল না চবৰে একদম চবৰে বোলো মজা কাকো এৰা নাই চবকে দেখাই যাম জুম জুম মোৰ চিনাকি আছে আৰু ইয়াতে বহুত মানুহ আছে আৰু ইমান মানুহ দেখি মই অকণমান নিজৰ নাৰ্ভাছ ফিল কৰিছোঁ অলপ অলপ ভয় ভয় লাগিছে ক'ৰবাত কিবা কম কিবা হৈ যাব ভয় লাগে যিখিনি বাৰু মই ভিডিঅ' কৰিব চেষ্টা কৰিছোঁ যিহেতু আহিছোঁ মই নিজে ইয়াতে উপস্থিত আছোঁ সেই গতিকে পাৰা মানে ভিডিঅ' নকৰাকৈ থাকিমনো কেনেকৈ অলপ পিছতে ইয়াতে অনুষ্ঠিত হ'ব সমবেত সংগীত এটি আৰু এইখিনিতে কিবা অলপ খোৱা বস্তু অনা যেন লাগিছে কি বস্তু বা ধৰিব পৰা নাই সম্ভৱ মা প্ৰসাদ নেকি সম্ভৱ বিদ্যুতৰ এৰেঞ্জ কৰিছে দেখিলে গম পাম আমাৰ গোটখিনি আমি কি কৰিম
মন্দিরের ভিতর আর এটা মা দুর্গার মূর্তি স্থাপন করা আছে আর এটা বর্তমান কোনো মানুষ চানো নাই, সম্পূর্ণরূপে খালি হয়ে আছে। সেই গতি মানে লাস্ট ভিডিও বানাব পারছি। কিন্তু এটা সভাখন ভঙ্গ হল আর ইয়াতে রখি আছে বাহির চাও আর কিনা কিনা অকান দেখাব পড়ো নাকি এখানে অলরেডি এই বোর হয়ে গেছে সবে মামার এখন ফটো উঠো উঠে আছে আর এখানে কয়ে আছে বোলে আপাড়ার কি কলে বাইদেউ আপনি আপাড়ার মানুষগুলো লগত ফটো উঠে আমার মামার লোয়ারো মানুষের লগত উঠে বেয়া লাগিছে শুনি বোলে চাও মামাও নাকি করবো বহুতে আগুড়ি ধরি আছে তথাপি চাও ফটো উঠাই দে উঠার মোকা তো দিয়ে নাই অনুষ্ঠান তো হয়ে গেল ইয়ারে উদ্বোধন হয়ে গেল আর এখানে আমার ম্যাডামর পুরা ভোর হয়ে গেছে মোর রখি আছিল আমার মামার লগত ফটো কবি উঠিম বলে সেলফি এটা লম বলে কিন্তু দুর্ভাগ্যবশত মোরও নহল মো মিস করে দিল কিন্তু একো নাই মই তলফে চিৰিকেইটা চাই চাই আহিছোঁ কৰি যাব পাৰো তো ইমান চিকিউৰিটি আছে কিবা আছে নোৱাৰি আৰু কালি চালি বাৰী দিয়ে বুলি ঘৰ লাগে ন সেইটো হৈছে মেইন প্ৰব্লেম আৰু এতিয়া ঘৰত যাওঁ বুলি ভাবি আছোঁ কিন্তু ইফালে লাগি আছে মস্ত জোৰকৈ ভোক আৰু বহিছে ইয়াতে সৰু সৰু দোকান চোকান সেনেকৈ গৈ পেলাই এনেকৈ খাবও ভাল লগা নাই কি কৰোঁ এতিয়া খাওঁ নে নাখাওঁ সেইটো ভাবি আছোঁ আভি পেট মে চুহে দৰ ৰহে পুৰা চুহাৰ পুৰা ফুটবল মেচ চলি আছে তাকো বহুত ভাল লাগিছে তোমাৰ লগা নাই মোৰ লাগিছে হা কিয় কিহৰ কাৰণে দুখ আচলতে এই কৈ দিওঁ বাৰু মই সকলোকে ফটো উঠিব খুজিছিলা হয়নে এই ফটো উঠিব খুজিছিলে এই মামাৰ লগত মানে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত চি এমক জিৰ লগত কিন্তু নোৱাৰিলে মানুহে হেঁচা মাৰি ধৰিছে আৰু কোনো কথা নাই আমার বাড়ি আহেঙ্গে সেলফি লওয়ার বাড়ি আমারও আই যাব কোনো কথা নাই আর এটা এটা কিবার আছে খাই দাও খাই দাও আই থাকতে দেখিল এটা খুব ধুনিয়া পুখুরি এটা গতি পুখুরীটা দেখিল যেটা নুসুমাকে থাকুনো কেনেক গতি আমি সুমাই গলো সুমাই গলো আর চারিওফালতো ওয়াও কি ধুনিয়া পুরা ঘিড়ি ঘুড়ি দিয়ে আছে আর এইফালে সিঁড়ি আছে মানে খাট আর দুজনী মাইনাই তাতে কি করে আছে ফটো লৈছে কিয় এনেকে তোমালে ফটো লৈছা তাতে ইমান ডেঞ্জার সেইফালে নাযাবা ইমান বেশি বেশি তললে নাযাবা নামি আহা উঠি আহা মৌ কি কও আর এই অকনমান মাইনা দুজনী গৈছিল হেই তালৈকে ফটো উঠিবলে একদম সেই পানির উপরটো উপরটো উঠি পেলাই ফটো লৈছিল হয়নে ইমান নাযাবা কিবা কারণে যে ভরি পিছল খাই পড়ি যাওয়া কি হব হয়নে নাযাবা দেই আর এতিয়া মই যাম অকনমান যেখিনিলৈকে পাৰো সেইখিনিলৈকে যাম বেছি হেৰি লৈ নাযাওঁ কিমান বা দহ আছে সেইটো নাজানো দহ আছে বহুত দূৰ আছে যদি কিয় গৈছা এইফালে এইটো পুখুৰীটো এইফালে এটা ঘাট আছে আমি এইটো ঘাটেৰে আহিলোঁ বহুত ধুনীয়া ইয়াৰ মাছ আছে নে নাই কাছ আছে বা কি কৰো আমি কেনেকে যাওঁ তাকে চিন্তা কৰি আছোঁ আৰু ফোন কৰিলোঁ কৈছে ই ৰিক্সা লৈ পেলাই আহি থাকা ভয়ো কৈছে এতিয়া বাবু আছে ঘৰত কেনেকৈনো কি কৰিব ই ৰিক্সাৰে সেইখিনিতে এতিয়া আমি দুধৰ মুধৰত আছোঁ এওঁ গুগল উলিয়াইছে ৰাস্তা বিচাৰি আছে আৰু মইতো পুৰা পণ্ডিতে আৰু ৰাস্তা বিচাৰাত তথাপিও এনেকৈ যাই আছে লুং লুং লুংকৈ মানুহবিলাক যিফালে গৈ আছে চাওঁ ৰাস্তাত বেছি নাজানাও দেখুৱাব নোৱাৰি ন অলপমান জানাও দেখুৱাব লাগিব এইটো অ' বাপৰে বাপ চিয়ৰ তাৰমানে নেৰাওঁ এই যে ৰাস্তা হে পালা বাৰ মিনিট খোজকাঢ়িব লাগিব আমি আৰু বাৰ মিনিট খোজকাঢ়িব লাগিব খোজকাঢ়িম কিন্তু গৈ পালে হ'ল ঘৰটো ওলালে হ'ল আমাৰ বাৰ মিনিট নহয় লাগে মই আৰু অলপমান বঢ়াই দিলোঁ চৌব্বিছ মিনিটেই খোজকাঢ়িম কিন্তু আমাক লাগিব আমাৰ মঞ্জিল আমাৰ মঞ্জিল আমাৰ ঘৰ আৰু হেৰালে বৰ ধুনীয়া এইটো ব্ৰেকিং নিউজ এটা হ'ব যে ইয়াতে মিটিং চাব আহি মা বেটি হেৰাই গ'ল কৰিম আৰু হয়তো নাই আৰু
মুসাফির হয়ারো নগর নাতিকানা হামে তো বস খরজটি না পাও এটু গান গাব লাগিব সলতে হি জানা আসলে এখিনি জায়গা আমি বড় আজারা বলি কয় হেনকে নাহু মানে এবার আহিছিল নেকি আহিলে এর লগত আহু এনেকে অকলে আহা নাই আজি আহিলে রাস্তা চাই আজি বা মোৰ কি সাহস মই গোটালো মনত এনেকে যাম বুলি ভাবিলো কিন্তু লেকিন কিন্তু পারন্তু বন্ধু কি হব আৰু কিনে জানাই দিওঁ যে এই ইমান এটা ভুল মোক হেৰি দিছে তাই মোক কৈছে যে সেই ই ৰিক্সাখন নাযাওঁ বুলি ক'লে ৰ'ব আৰু এতিয়া আগত এখন আছে এখন গোটেই মানুহখিনি বহিলে এই মোক কৈ আছিলে যে 12 মিনিটছ লাগিব গাড়ী দি বুলি তাতে চিনেমাছ হয় নাই গাড়ীৰে গ'লে 12 মিনিটছ লাগিব আৰু যদি আমি এতিয়া পেডেল যাত্ৰা কৰোঁ তেতিয়াহ'লে 50 মিনিটছ মানে আৰু আৰু এক ঘণ্টাই হওঁ হওঁ আৰু কি কৰোঁ আমি ইয়াৰ পৰা জেগা হে কি নাই জেগা নাই তো আমি পেডেল যাব লাগিব এতিয়া এঘণ্টা জেগা নাই 34 মিনিটছ এতিয়ালৈকে এখন ই ৰিক্সাও পোৱা নাই আৰু বম বম গাড়ীবোৰ পাৰ হৈ যায় আৰু ফাইনেলি কিবাকৈ এখন ই ৰিক্সা এখন পালোঁ আৰু ঘৰ পোৱাৰ আগে আগে বেছি দূৰ নাছিলে আৰু উঠি ল'লোঁ সেইখনত আৰু সেইখনেৰে এতিয়া ঘৰলৈ যাত্ৰা আৰম্ভ কৰি দিলোঁ আৰু লগতে আজিৰ ভিডিঅ'টো আজিৰ ব্লগটো এইখিনিতে সমাপ্ত কৰিছোঁ যদি আজিৰ ব্লগটো চাই ভাল পাইছে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাবলৈ আহিছে এবাৰ চেনেলটো যাওঁতে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰ যদি কিবা ভুল ভ্ৰান্তি হৈছে ভিডিঅ'টো বনাওঁতে যিহেতু মই তাৰে বাসন্তী পূজাৰ কমিটিৰ ফালৰ পৰা কোনো ধৰণৰ মই পাৰ্মিশ্যনো নললোঁ ডাইৰেক্ট বনাই গ'লোঁ যদি কিবা ভুল ভ্ৰান্তি দেখিছে প্লিজ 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 মাফ কৰি দিব দেই